নমস্কাৰ সকলো গ্রন্থপ্ৰেমীলৈ মোৰ উপন্যাস সমগ্ৰ চেনেললৈ স্বাগতম জনাইছোঁ ডক্টৰ ৰীতা চৌধুৰীৰ মাকাম উপন্যাসখনৰ দ্বিতীয় খণ্ডৰ পৰৱৰ্তী অংশ পঢ়ি শুনাব ওলাইছোঁ উপন্যাসখনৰ ভিডিঅ'সমূহ আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰিব আৰু লগতে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি বেল আইকনটো ক্লিক কৰি অল ন'টিফিকেশ্যন বাটনটোত ক্লিক কৰি দিব যাতে উপন্যাসৰ পৰৱৰ্তী অংশৰ ভিডিঅ'সমূহ আপলোড কৰাৰ লগে লগে আপোনালোকে পাই থাকে মাকাম দ্বিতীয় খণ্ড পাঠ চাৰি এখন এখন গৈ খুলি গৈছে চীনাপুতিৰ আটাইবোৰ চীনা মানুহৰ ঘৰৰ খিৰিকীবোৰ ঘৰবোৰ আৰু বাটৰ দুয়ো কাষে জ্বলি উঠিছে অজস্ৰ ৰঙা লণ্ঠন ৰঙা লণ্ঠন আৰু মমৰ পোহৰে মায়াময় কৰি তোলা ঘৰবোৰত আজি সকলো সদস্যই একেলগে খাবলৈ বহিছে উৎসৱৰ ঢৌত তলমল কৰিছে চীনাপতি উচ্চ স্তৰ প্ৰাণখোলা হাঁহি আৰু কথাৰ কোলাহলত মুখৰিত হৈ পৰিছে গোটেই অঞ্চলটো আটাইতকৈ বেছি মানুহ গোট খাইছে ইউহঁতৰ ঘৰত সমবয়সীয়া এজাক ল'ৰা ছোৱালীৰ মধ্যমণি হৈ পৰিছে ইউয়ি প্ৰথমতে আহিল লোহান চাই এবিধ পৰম্পৰাগত নিৰামিষ খাদ্য এইটো কি জিনিছ লাগে আমুক খাদ্যৰ মাজত গলা চুলিৰ দৰে একোচা হৈ থকা অচিনাকি বস্তুখিনিলৈ আঙুলিয়াই বাবুৱে য়ুইৰ মাকক সুধিলে এইটো ফেটছ হয় সাগৰত হয় সাগৰৰ মছ খেলুৱৈ কি ৰকম জিনিছ চেউল চেউলৰে পানীকেৰ মাজে পাথোৰমে এই হয়লা অঁ হে তা বাবুৰ দেউতাকে ক'লে ইহঁতে এটাও চীনা কথা শিকা নাই যেন পাইছোঁ ককাকে ক'লে ক'ত শিকিব ময়েই পাহৰিলোঁ তাত এইবোৰেই চলে ফেটছই আমি আজি কিয় খাওঁ জানানে ককাকে সুধিলে নাজানো সাধু শুনাৰ আশাত সমস্তৰে ক'লে আটাইবোৰ ল'ৰা ছোৱালীয়ে ফেট ছয় শব্দটো উন্নতি শব্দৰ লগত একেই সেয়ে পৰাপক্ষত আমি নতুন বছৰত ফেট ছয় খাবৰ চেষ্টা কৰোঁ আমাৰ তাত যে একো নাপায় শিলঘাটত থকা খুড়াকে ক'লে মগমিনৰ দোকানত মাজে মাজে আনে মগমি উস্তাদটো কলিকতাৰ পৰা আনেকৈ হংকঙৰ পৰা চব আহে আজিকালি লৈ যাবি যাওঁতে যি লাগে মাকে ক'লে বাবুহঁতে কতূহলি মুখেৰে খাওঁ নাখাওঁকৈ খাইছে এইবোৰ খাদ্য খোৱাৰ অভ্যাস নাই তিনিচুকীয়াত থকা ডাঙৰ খুড়াকৰ ল'ৰা ছোৱালীয়ে আৰু ইউহঁতে আনন্দ মনেৰে খাইছে চিনাকী খাদ্য মাকহঁতে ৰান্ধে শ্বিলঙত খুৰীয়েকহঁতৰ ডাঙৰ ৰেষ্টোৰা আছে চীনা খাদ্যৰ কাৰণে বিখ্যাত শিলঘাটৰ ঘূৰি এক পাৰ্বতীয়ে আগ্ৰহেৰে খাই আছে মনে প্ৰাণে স্বামীৰ ঘৰখনৰ লগত যেন একাকাৰ হৈ যাবৰ চেষ্টা কৰিছে মানুহজনীয়ে পুৰুষকেইজনে নিজৰ মাজত ঘৰুৱা কথা আৰু ল'ৰা ছোৱালীবোৰে নিজৰ নিজৰ বন্ধু অভিজ্ঞতা নিজৰ নিজৰ ঠাইৰ কথা কোৱাত মগ্ন হৈ পৰিছে লোহান চাই শেষ হোৱাৰ পিছতেই ইউৰীৰ মাকে কুকুৰা আৰু মাছৰ আঞ্জা আগবঢ়াই দিলে গোটাকৈ ৰন্ধা মাছটো সকলোৰে মাজত বিলাই দি আধাখিনি ভিতৰত থৈ আহিলগৈ এইখিনি মাছ কাইলৈ কাৰণে থ'ব লাগিব নিয়ম বুজিছ বাহিৰৰ পৰা অহা বোৱাৰী দুজনীলৈ চাই আইতাকে ক'লে প্ৰত্যেক বছৰে কয় দুদিনৰ কাৰণে ঘৰলৈ অহা বোৱাৰীয়েক আৰু নাতি নাতিনীক নিজৰ সংস্কৃতিৰ কথা যিখিনি পাৰে শিকাবলৈ চেষ্টা কৰে নিয়ান নিয়ান ইউ ইউ মানে প্ৰত্যেক বছৰে যাতে বস্তু উভৈনদী হয় আমাৰ সমাজত চলা এইটো কথাৰ লগত প্ৰত্যেক বছৰে যাতে মাছ উভৈনদী হয় হয় লগত শুনিবলৈ একেই সেইকাৰণে মাছ খাওঁ পিছদিনালৈ থৈ দিওঁ আমাৰ আকৌ চীনা ভাষাৰ আখৰ নাই নহয় কেৰেক্টাৰহে আছে মই জানো আমি স্কুলত শিকিছোঁ ইউয়ে কৈ উঠিল আমাৰ ল'ৰা ছোৱালীয়েহে একো নাজানিব দুখ কৰি ক'লে সৰু খুৰাকে থৈ যা নহঁতে সৰুটোক সি স্কুললৈ গৈছেহে ছিক্সলৈকে ইয়াত পঢ়ক আমি আছোঁ চিন্তা নাই বাকী চব পঢ়াটো অন্য স্কুলৰ দৰেই তাৰ লগত যেনিবা চীনা ভাষাও শিকায় চীনা সমাজত লগা দুই এটা কথাও শিকায় তৰ্কী ৰায় পৰ্বতী ঘৈণীয়েকলৈ চালে খুৰাকে শহুৰেক আগত বহি আছে চীনা স্কুলত পঢ়াৰ কোনো যুক্তি মানুহজনীয়ে বিচাৰি পোৱা নাই তলমূৰ কৰি ক'লে পাৰ্বতীয়ে হামি আৰ কি বলব ভাল থাকেই কৰ ভাবিছা পঠাও যদি পিছতো পঠাব পাৰিবি এইবাৰ আমি পূৰ্বপুৰুষৰ কবৰত পূজা দিবলৈ যামনে মা ইউয়ে সুধিলে যাম পৰশি ডিব্ৰুগড়ত চীনা মানুহৰ কবৰখানা আছে প্ৰত্যেক বছৰে নতুন বছৰত পূৰ্বপুৰুষক পূজা দিয়া ঠাইত পৰিয়ালৰ আটাইবোৰে মিলি ধূপ আৰু মম জ্বলায় মাংস পানী ভাত ফল মূল পূৰ্বপুৰুষৰ কাৰণে আগবঢ়ায় পূৰ্বপুৰুষৰ কামত লাগিব টকা কাগজৰ বিচনা কাগজৰ কাপোৰ আৰু কাগজেৰে সজা বিভিন্ন নৃত্য ব্যৱহাৰৰ বস্তু প্ৰতীকৰ ৰূপত জ্বলায় সেইবোৰ অভিজ্ঞতাক লৈ কথাত ব্যস্ত হৈ পৰিল ল'ৰা ছোৱালীবোৰ বাতি ভাত আৰু বিশেষ ধৰণে দীঘলীয়া সময় লৈ প্ৰস্তুত কৰা চুপ চাহত সিজোৱা ৰঙীন কণী লাই শাক আৰু অন্যান্য বিশেষভাৱে তৈয়াৰ কৰা খাদ্যৰে পূৰ্ণ হৈ থকা কাঁহী বাতিবোৰ লাহে লাহে খালী হৈ আহিছে ল'ৰা ছোৱালীবোৰৰ চকু মুখত তৃপ্তিৰ আভাস বিয়পি পৰিছে ডাঙৰবোৰৰো খোৱা শেষ কৰি আটাইবোৰ বাহিৰৰ গোঠালৈ আহিল উজ্জ্বল মুখেৰে ল'ৰা ছোৱালীবোৰ এঠাইত থোপ খালেহি এতিয়া সিহঁতে পইচা ভৰাই থোৱা লাইচি পাব আটাইবোৰ ডাঙৰৰ পৰা এটাকৈ ইউৰ ককাক আইতাকৰ বাহিৰে সকলোৱে লাইচি পাইছে দুহাত উপচি পৰা লাইচীবোৰ থৈ মূল দুৱাৰৰ সন্মুখত থোক খালেহি ল'ৰা ছোৱালীবোৰ ডাঙৰ বৰু আনন্দৰে সকলোৰে মন গিৰিম এতিয়া বনোৱাৰ যন্ত্ৰণাময় আৰু অনিশ্চিত জীৱনৰে আৰম্ভ হোৱা এক নতুন ধাৰাই কেইবাটাও প্ৰজন্মৰ জিৰণিহীন শ্ৰম আৰু সোঁতৰ লগত এনি তেনি গুটি যোৱা সময়ৰ অন্তত উপস্থিত হৈছে এক শান্তি আৰু সুস্থিৰতাৰে ভৰা সমতলত এখন স্বাধীন দেশত সুখী জীৱনৰ অধিকাৰী হৈছে অন্ত পৰিছে দুঃসময়ৰ দুৱাৰ খুলিম ককাকৰ কথা শুনি আনন্দত উত্ত্ৰাৱল হৈ থকা ল'ৰা ছোৱালীবোৰে নিৰ্দেশ দি থোৱা মতে নিজৰ নিজৰ মতে জঁপিয়াই আনন্দ কৰিবলৈ ধৰিলে ইউৰীৰ ককাকে মূল দুৱাৰখন খুলি দিলে ইউৰীৰ বাবুহঁতে বাহিৰত ওলমাই থোৱা ৰঙা কাগজেৰে মেৰুৱা ফটকাবোৰত জুই লগাই দিলে প্ৰচণ্ড শব্দৰে দয়ো দিশ মুখৰিত কৰি চীনাপতিৰ গলিৰ প্ৰতিটো ঘৰৰ দুৱাৰ মুখে মুখে ফুটিবলৈ আৰম্ভ কৰিলে অজস্ৰ ফটকা চীনাপতিৰ বাসিন্দাসকলৰ ওচৰ চুবুৰীয়া আৰু অনা চীনা পৰিয়ালবোৰেও সেই আনন্দত ভাগ ল'বলৈ আগবাঢ়ি আহিল মহাবীৰ প্ৰসাদ চাহৰ পৰিয়ালৰ ল'ৰা ছোৱালীবোৰ ওলাই আহিল মূৰত এহাত উৰণি লৈ আহিল তিৰোতাবোৰো মুৰলী গোলাৰ কৰ্মচাৰীবোৰো আহিল চিত্ৰপুলক ৰবীন নাৰায়ণ হন আৰু অনেক অনা চিনা ডেকা ল'ৰা মিলি গ'ল নতুন আৰম্ভণি উৎসৱত কে পি লি মিং এণ্ড কোম্পানী চীনা ক্লাবৰ চৌহদো তেতিয়া ৰঙা লণ্ঠন শুভ শব্দ লিখা পোষ্টাৰে ৰঙীন হৈ উঠিছিল মুখৰিত হৈ উঠিছিল টিপি টিপি ফটকাৰ লেথাৰী নিচিনা শব্দত ঘৰে ঘৰে সোমাই আহিল সৌভাগ্য আনন্দ আৰু উন্নতিৰ বাৰ্তালৈ চীনাসকলৰ নতুন বছৰ নতুন সাজ পিন্ধা জাক জাক লৰা ছোৱালীৰ হুলস্থুল নতুন কাপোৰ পিন্ধা ডাঙৰ মানুহবোৰ ৰঙীন শাড়ী ৰঙীন মেখেলা চাদৰ ৰঙীণ স্কাৰ্ট ব্লাউজ পেণ্ট ৰঙীণ টপ পিন্ধা গাভৰুৰ তিৰোতা আৰু ছোৱালীবোৰে চীনাপতিৰ গলি ৰঙীন কৰি তুলিলে ৰঙচুৱা গাল টিকটিকীয়া ৰঙা উঠ সৰু সৰু চকু পোন চুলি আৰু বহল নাকৰ চীনা মানুহৰ লগে লগে বগা কলা মিঠাৰ বৰণীয়া ডাঙৰ চকুৰ ঢৌ খেলুৱৈ চুলিৰ জোঙা নাকৰ বেলেগ বেলেগ উচ্চতাৰ আৰু অৱয়ৱৰ চীনা মানুহেৰে উপচি পৰিল চীনাপতিৰ গলি চীনা ক্লাবত অটোত জোৰা খেলি থকা ঔটত চুকে কোনে বহি কানি খাই থকা পাইপ চিগাৰেট বিৰি হুপি হুপি মাহ জং খেলি থকা মানুহবোৰ আহি চীনাপতিৰ গদিত ভিৰ কৰিলেহি খাচী নগা বড়ো নেপালী কছাৰী আহো চাহ বনোৱা আদি বিভিন্ন সম্প্ৰদায়ৰ মানুহৰ লগত বৈবাহিক সম্বন্ধ ঘটা পৰিয়ালবোৰৰ অনা চিনা আত্মীয় স্বজনেৰে ভৰিৰ পৰা চীনাপতিৰ গদিত উদ্ভাসিত হৈ উঠিল এখন মিশ্ৰিত সমাজ দুখৰ পৰা জন্ম হোৱা শ্ৰমৰ পৰা জন্ম হোৱা ঘৰ হেৰুৱা মানুহৰ ঘৰ বন্ধাৰ ইচ্ছাৰ পৰা জন্ম হোৱা এখন সমাজ জীৱনহীনতাৰ মাজতো জীয়াই থাকিব খোজা এখন আশাবাদী মানুহৰ সমাজ এই গাঁওবুঢ়া গান গাৰে একটা চিনাপতিৰ বাসিন্দা ৰামলাল গাঁওবুঢ়ালৈ চাই চিঞৰি গ'লে আফুক চিনাৰ ভনী যোৱাইকে এহ মই কি গাম লিলুক কণা সি বহুত গান জানে আটাইবোৰে গাঁওবুঢ়াৰ ভায়েক লিলুক হেঁচা মাৰি ধৰিলে লিলুৱে অলপ সময় লাজ লাজ কৰিলে তাৰপিছত প্ৰাণ ঢালি গাবলৈ আৰম্ভ কৰিলে ধনীৰে চলে যায় জীৱন বৰ দুখে চাৰা দিন কাম কৰি খুন্দকে পচিনা কৰি তবু ভৰে পাইন দুই চখে ধনীৰে চলে যায় জীৱন বৰ দুখে মানুহবোৰ হঠাৎ নীৰৱ হৈ উঠিল এক দৰদি কণ্ঠৰ স্পৰ্শ যেন সকলোকে লৈ গল অতীতলৈ দুখৰ অতীতলৈ দুখৰ গান নাগাবি ফূৰ্তিৰ গান গা লী চাঙে কৈ উঠিল ফূৰ্তিৰ গান এখন দেক থমকি ৰৈ লীলুৱে আকৌ গাই উঠিল বিয়াত গোৱা এটা দমকল গান কেকৰ লাগেন কিৰে আই ঝালৰ মাজুৱা কেকৰ লাগেন আই ৰোদন লগায় বেইটাকেৰ লাগিন কিৰে আই ঝালৰ মাজোৱা বেইটা লাগিন ৰে আই ৰৌদন লাগাই হাইৰে ৰৌদন লাগাই অনভস্ত খোজেৰে ঝুমুৰ নাচিছে ডেকাবোৰে হাঁহিত বাগৰি পৰিছে গাভৰুবোৰ বিহু লগাৰ এটা এ পুলক গানা ভাই বিহু গা পুলকে মেইলিনলৈ চালে মেইলিনে তালৈকে চাইত আছিল হাঁহিত চকুযোৰ জলমলাইছে মেইলিনৰ কেইটামান মুহূৰ্ত তাইলৈ চাই থাকি উৎসৱৰ ঢৈয়ে চুই যোৱা পুলকে প্ৰাণ ঢালি গাই উঠিল পৰ্বতৰ ঢেঁকীয়া খেৰালি ঐৰালি থৰালি ঐ থলি হাতীৰ পোৱালীয়ে খায় ৰাতিৰ পৰে পৰে তোৰলৈ মনত পৰে তোৰলৈ মনত পৰে চকুলো বাগৰি যায় আইয় দেহী ঐ ঢকিয়াই উঠিল কোনোবা এটা ডেকাই জাকৰুৱা হাঁহিত উৰি যাওঁ উৰি যাওঁ হ'ল চিনাপতিৰ আকাশ লাজত ৰঙা চিঙা পৰি মহিলাৰ মাজত মুখ লুকুৱালে মেইলিনে লাজত গাল মুখ তপত হৈ পৰিলেও মনৰ জোৰত একে ঠাইতে হাঁহি হাঁহি ৰৈ থাকিল পুলক এইখন তাৰ নিজৰ সমাজ তাৰ মেইলিনৰ সমাজ ইউ ইহঁতৰ ঘৰৰ দুৱাৰমুখত তেতিয়া খুটা এটা আউজি অন্যমনস্ক হৈ ৰৈ আছিল পাৰ্বতী তেওঁ সুগৰি মুখ ঢাকি ধৰিছিল সুগভীৰ বিষাদ আৰু হতাশাই দুহাত উপচি পৰা কেণ্ডিবোৰ থবলৈ আহি ঘূৰিয়েক দেখি থমকি ৰ'ল ইউ এখনতে তেওঁলৈ চাই থাকি ওচৰ চাপি আহিল টফি খাওক আচান ল'লে ইউয়ে পাৰ্বতীয়ে ইউ ইলৈ চালে তাৰপিছত কোনো কথা নকৈ ইউয়িৰ হাতৰ পৰা কেণ্ডি এটা তুলি ললে তেওঁৰ মুখত মৰম আৰু কৃতজ্ঞতাৰে এটা ম্লান হাঁহি বিৰিঙি উঠিল আৰু লওক ইমান আছে মোক চিপাহী দাদাই দিছে কোন চিপাহী দাদা অ' পাহৰি গ'ল তেতিয়া যে কৈছিলোঁ ৰবীন দাদা মিলিটেৰী হয় এ ই মুছ আছে ই মা ন উখ ইউৰ কথা কোৱাৰ ধৰণ দেখি হাঁহি পেলালে মানুহজনীয়ে মোক এটা পুতলাও দিছে আপোনাক দেখুৱাঙৰব আচান শুৱাই দিলে চকু মুদি দিয়া পুতলা একদম সঁচা নিচিনা লাগে এইখন চাৰি নয়া চালৰ কাৰণে কিনিছে ইমান ধুনীয়া হ তৰেই কাকা কিনদেহে তই ফ্ৰকটাও খুব চুন্দৰ ইউ ই মই আৰু বহুত কাপোৰ পাইছোঁ আচান পিছে দেখাব দেখাবি পাৰ্বতীয়ে উদাসীনভাৱে ক'লে ইউ য়ে তেওঁৰ চকুলৈ চাই আছে মানুহগৰাকীয়ে গম পোৱা নাই উৎসৱৰ আনন্দ কোলাহল পাৰ হৈ যেন দূৰৈৰ ক'ৰবাত হেৰাই গৈছে তেওঁৰ দৃষ্টি ইউৱে লাহেকৈ তেওঁৰ হাত এখনত ধৰিলে মানুহগৰাকীয়ে তাইলৈ চালে তাৰ পিছত লাহেকৈ হাঁহি সুধিলে কি ঘৰৰ কথা মনত পৰিছে নহয় আচান কোমল মাতেৰে লাহেকৈ সুধিলে ইউ ইয়ে তই কি ৰকম জানলে সামান্য আচৰিত হৈ সুধিলে মানুহজনীয়ে দেখিলে বুজা যায় আপুনি মাহঁতক বহুদিন দেখা নাই নহয় আচান হৰে বহুত বছৰ হৈ গেলেক নাই দেখিহি বহুত দুখ লাগিলা দিলটা কি ৰকম লাগিলা বুজাইকে নাই পাৰ্ব মা বাপকেৰ বাট মানকে চলবে উ মা বাপকেৰ বাট নাই শুনিলে বহুত বিপদ হয় চকেলা হামি মা বাপকেৰ বাট নাই চোনলি জিন্দেগীটা চব উল্টা পুল্টা হৈ গেল কি কৰিছিল আচান অস্ব বহুত পুৰণা বাট চোনকে কোন লাভ নাই খে মনটাই খাৰপ হৈ যায়লা একো নহয় কওক না ক'লে আপোনাৰো মন খাৰপ নোহোৱা হৈ যাব পাৰ্বতী অলপ সময় মনে মনে থাকিল বহুত বছৰ এইবোৰ কথা কাৰো লগত পতা নাই নিজৰ দুখ নিজৰ মনতে ৰাখি জীয়াই থাকিবলৈ শিকিছে পাৰ্বতীয়ে কোনেনো গাৰ কথা শুনে সকলোৰেতো একেই দুখ সকলোৰে সেই একেই গিৰৰ্মিটীয়া বনোৱাৰ জীৱন সকলোৰে ঘৰ হেৰুৱাইছে আত্মীয় হেৰুৱাইছে অনেক অৱৰ্ণনীয় কষ্টকৰ দিনৰ কথা মজুত হৈ আছে সকলোৰে স্মৃতিত বহত গৰী ৰ নিজে খেতি কৰে মাটি নাই ৰহে জমিদাৰ কেমাত্ৰ ভৰচা ভল মে ভি জমিদাৰ কে বহুত খাৰপ খাৰপ গালি দেক কি বলব বহুত তাকিফ একদিন হামদেৰ গাঁৱ মে এক বড়ো আদমি আই কে বল দে পুৰব দিছে আছাম নাম কে এক জাগা আছে ৱাহ দেৰ কাম আহে জমিদাৰ নাই খে থৰা কাম কৰলে খাই পি কে আচাছে ৰহে পাৰ্বামদেৰ গাঁওকে বহত আদমি বিশ্বাস কৰলে বহত আমি বলেক এই আদমিতা ধাবদেৰ মা বাপ বড় আদ্মিতাৰ কথা বিশ্বাস নাই কৰলেক হামৰলেকিৰ আদমিতাৰ বাট বিশ্বাস হৈ ৰহে বহুত মিঠা মিঠা বাট চুনাইকে আদমিতা মকে ফুচলাইকে লৈ আনলেক পিছেহে জানে পাৰলি ঐ বৰ আদমিতা বলে লেবাৰ আনেক ঠিকাদাৰ তাৰ পিছত ওৱাৰ পিছে ওৱাৰ পিছে লম্বা চফৰ কখনো পদল কখনো পানী জাহাজ চেচে কৰ গাড়ী কৰ গাড়ী মি বৈঠকে মই বুজে পাৰলি মই গিৰমিটিয়া মোৰ চালান হঠে এখন মই বন্ধকী কুলি বহত কান্দলি ঠিকাদাৰে ঠেং ধৰলি কোনো কাম নাই দেলেক ঠিকাদাৰ এটা ঘূৰকৈও নাই দেখলেক বেছি কান্দা কটা কৰলেই মাৰতেক খাইক নাই ডেটেক দিন গোটা বান্ধকে ৰাখ ডেতেক ইচ ইউহিৰ চকু জুই চলচলীয়া হৈ গ'ল ওৱাৰ পিছে হামকে চিলঘান বাগানমে কাম মে লগাই দিলে পাতা তোলা কাম কামটা কি উটাই নাই জান্তি আস্তে আস্তে চিখলি হামি পাতা তুলিলা আৰু কান্দতে থাকিলা তাৰ কাকাটা ওহা ওজন ঘৰ বানাতে ৰহে হামকে কান্দেক এই দেখে একদিন চামনে আইকে বললেক নাই কান্দ কানকে কি লাভ হব তাৰ পিছে একদিন বলধেক হামি তকে চাবি কৰব হামকে বহুত মৰম কৰিলা তৰ কাকা বহুত ভাল আদমি লাগে তৰ মা তৰ নানা নানী তদেৰ চবেই আদমি বহুত ভাল আহে ভগৱান হামকে আঁখি খোলকে দেখলে কাকাৰ লগততো নিজৰ ঘৰলৈ যাব পাৰিলেহেঁতেন কিয় নগ'ল আচান ঠিকনা জানলেতো গাঁৱকে নাম খালী জানলেতো নাই হ'বে একে ৰকম নামে জাগা কেতনা ৰহেলা হামি আৰু আমাৰ মা বাপেক দেশ নাই পাৰ্বে ইউয়ী হামাৰ ভাই বহীনকে ভি দেশ নাই পাব ইউয়ে খুৰীয়েকক দুহাতেৰে সাৱধি ধৰিলে দুগালেৰে পৰি অহা চকু পানী সৰু সৰু কোমল হাত দুখনেৰে মচি দিলে নাকানিব চান আমি আছোঁ নহয় মোৰ মা ডাঙৰ আচান আপোনাৰ বহীন নহয় নেকি আয়ে আৰু আমাওতো বাবা মাৰ নিচিনা মায়ে কি কয় জানে আচান যি জেগাই আমাক খুৱায় সেই জেগাই নিজৰ সেই জেগাই আমাৰ মা চিনাপতি তেতিয়াও আনন্দত উত্তাল হৈ আছিল সেই আনন্দৰ মাজত হাতত ধৰা ধৰিকৈ থিয় হৈ আছিল ইউয়ি আৰু ইউই খুৰীয়ে পাৰ্বতী বহুদিনৰ মূৰত এজনী সৰু ছোৱালীৰ স্নেহ স্পৰ্শত পাৰ্বতীৰ বুকুৰ বান্ধ খুলি গৈছিল ধাৰাসাৰ চকু পানীয়ে ঘাই লৈ যাব ধৰিছিল গোট মৰা বিষাদৰটো যেতিয়া নিৰ্জন হৈ পৰিছিল আনন্দই ভাগৰুৱা কৰি তোলা শুবলৈ গৈছিল সাৰে আছিল মাত্ৰ এজন ডেকা লৰা ঠাকুৰ প্ৰসাদ চা থাকৰা গায়ে মুয়ে চাদৰ মেৰিয়াই হাতত সাৰে ভৰিত সাৰে সি এফালৰ পৰা চিঙি চিঙি পেলাই গৈছিল জ্বলি থকা লণ্ঠন আৰু সোণালী আখৰ লিখা ৰঙা কাগজবোৰ তাৰ ভৰিৰ গছকত ভাগি ভাগি পৰিছিল লণ্ঠনবোৰ চিটিকি পৰিছিল ইফালে সিফালে তাৰ মুখত অপৰাধবোধৰ কোনো চিন নাছিল বৰঞ্চ বিকৃত আনন্দত তাৰ মুখখন হাঁহো হাঁহকৈ হৈ পৰিছিল